সাংবাদিক বন্ধু বান্ধৱীসকল, পোনপ্ৰথমে মই আপোনালোকক এই আমাৰ সংবাদমেলখনলৈ আদৰণি জনাইছোঁ। সংবাদমেলত ৰাজ্যিক স্বাস্থ্যমন্ত্ৰী বিজু হাজৰিকা, আমাৰ স্বাস্থ্য বিভাগৰ প্ৰধান সচিব সেৱাৰ অধ্যক্ষ ইয়াৰ ভিতৰত প্ৰায় 7 লাখ লোক ইতিমধ্যে তেওঁলোকে সুস্থ হ'ব পাৰিছে আৰু 1,78,770 অৰ্থাৎ প্ৰায় 1,75,000 লোকে কৰোণা আক্ৰান্ত হৈ মৃত্যুবৰণ কৰিছে। ভাৰতবৰ্ষ পৃথিৱী অৰ্থাৎ বিশ্বত এই মৃত্যুৰ হাৰ 7%। যদি আমি ভাৰতৰ দৃশ্যপটলৈকে চাওঁ, তেতিয়াহ'লে ভাৰতবৰ্ষত আজিৰ দিনটোত অৱশ্যে অলপ আগতে এই গোটেই ষ্টেটিষ্টিক্সটো কিছু পৰিৱৰ্তন হৈছে। ভাৰতবৰ্ষত আজিৰ দিনটোত 20,333 জন লোক এই মুহূৰ্তলৈকে কৰোণাত আক্ৰান্ত হৈছে আৰু আমাৰ দেশতো 640 গৰাকী লোকৰ এই পৰ্যন্ত মৃত্যুৰ হাৰ দেখা যায়। যদি ভাৰতত আমি মৃত্যুৰ হাৰ চাব যাওঁ, বিশ্বত 7% মৃত্যুৰ হাৰৰ বিপৰীতে ভাৰতত মৃত্যুৰ হাৰ 3.2%. India is doing much better in compared to world. বিশ্বত যেতিয়া মৃত্যুৰ হাৰ 7% দেখা গৈছে, ভাৰতত মৃত্যুৰ হাৰ 3.2%. তাৰপিছত যদি আমি ভাৰতৰ পৰা অসমলৈকে আহোঁ, অসমত সপ্তম দিন আজি 7 days, আজি সপ্তম দিনটোলৈ পৰ্যন্ত আমি নতুন কোনো কৰোণা কেছ পোৱা নাই। সাময়িকভাৱে আমি স্বস্তি নিশ্বাস ল'ব পাৰোঁ যে আজি কণ্টিনিউৱাছলি day 7 we do not have any new corona case. 34 জন আমাৰ ৰোগী আছিল, এজন ৰোগী নাগালেণ্ডৰ, যেন যদি আমি অসম বুলি ধৰোঁ 35 জন নাগালেণ্ডৰ ধৰিলে 34 জন, সেইটো ইছ্যু আমি বেলেগ কৰি থৈ দিছোঁ। 34 পেচেণ্ট were infected. 19 গৰাকী পেচেণ্ট আজি হস্পিটেলৰ পৰা ওলাই আহিলে, এগৰাকী পেচেণ্টৰ মৃত্যু হ'ল আৰু 14টা এক্টিভ কেছ এতিয়াও আমাৰ হস্পিটেলত আছে। যদি পাৰ্চেণ্টেজ ৱাইজ যদি আমি মৃত্যুৰ হাৰ চাওঁ, অসমত মৃত্যুৰ হাৰ হ'ল 2.94%, অৰ্থাৎ ৱৰ্ল্ডত 6.93, ইণ্ডিয়াত 2.2 আৰু অসমত 2.94, যদিও আমাৰ মাত্ৰ এজনৰে এই মহামাৰীৰ মৃত্যু হৈছে। আজিৰ এই পৰিৱেশৰ লগত আমি আৰু এটা কথা চাব খুজিছোঁ
6টা চেণ্টাৰত টোটেল আমাৰ টেষ্টৰ সংখ্যা ৫,৭৯৯টা আমি টেষ্ট আমি পাব সক্ষম হৈছোঁ। এই মুহূৰ্তত আমাৰ গুৱাহাটী বহুত সাংবাদিকৰ পৰা অনুৰোধ আছিল যে আমাৰ টেষ্ট কৰিব পৰা যায়। যিসকল সাংবাদিকে নিজৰ সন্তুষ্টিৰ বাবে কৰোণা টেষ্ট কৰিব খুজিছে 25 তাৰিখে আমি গুৱাহাটী মেডিকেল কলেজত তাৰ বাবে ব্যৱস্থা কৰিম। যিসকল প্ৰফেশ্যনেল হেজাৰ্ডৰ এই টেষ্ট বিনামূলীয়া হ'ব আৰু যিসকলে কৰিব খোজে 25 তাৰিখে ৰাতিপুৱা 9 বজাত গুৱাহাটী মেডিকেল কলেজত আপোনালোক যাব পাৰে। উইল মেইনটেইন দ্য যিখিনি প্ৰট'কল আমি মেইনটেইন কৰিব লাগে আমি কৰিম। সৰু জনসাধাৰণৰ আশ্বাসৰ বাবে আমি এটা ৰিপিট কৰাৰ আজিৰ দিনটোত কিমান প্ৰাসংগিকতা আছে মই নাজানো, তথাপিতো ৩,৩38খন আমাৰ হাতত আইচলেশ্যন বেড আছে, 440টা আমাৰ হাতত ICU ফেচিলিটি আছে। আজিৰ দিনত আমাৰ হাতত কোৱাৰেণ্টাইন কৰিবৰ বাবে 10,160টা ব্যৱস্থা আছে ফেচিলিটি। আমাৰ হাতত PPE কিট প্ৰায় 2 লাখ আছে, N95 মাস্ক 86,000 আছে, ট্ৰিপল লেয়াৰ মাস্ক প্ৰায় 70 লাখ আছে। অৱশ্যে